हेलो फ्रेंड्स पुनर्बार सकलोके मोर चेनेलटुले स्वागतम जनाइछु। আজি এইবিধ মিঠাই আপোনালোকক বনাই দেখুৱাম। এইবিধ মিঠাই নিশ্চয় আপোনালোকে চাহৰ দোকানত নহলে মিঠাইৰ দোকানত খাইছে। এয়া মই ঘৰতে বনোৱা। আপোনালোকে এই ৰেচিপিটো চালে নিশ্চয় ঘৰত এইদৰে বনাই খাব পাৰিব। আহকচোন আমি দেৰি নকৰি এই ৰেচিপিটো আৰম্ভ কৰো। আৰু যিসকল বন্ধুৱে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেওঁলোকে নিশ্চয় সাবস্ক্ৰাইব কৰি ল'ব। এইবিধ মিঠাই বনাবলে প্ৰথমে আমি সুগাৰ সিৰাপটো বনাব লাগিব। মই সুগাৰ সিৰাপটো বনাবলে 1 কাপ চেনি লৈছো আৰু আধা কাপ পানী লৈছো। এতিয়া মই চেনিখিনি এইদৰে পানীত দি লৈছো আৰু গেছটো অন কৰি দিছো। আৰু যিখিনি সময়ত আমাৰ চেনিখিনি গলি যাব সেইখিনি সময়লৈকে আমি এইখিনি উতলাব লাগিব। এয়া সুগাৰ সিৰাপখিনি হৈ গল। এতিয়া আমি প্ৰথমে ময়দাখিনি মঠি লম। এয়া মই উপকৰণখিনি আপোনালোকক দেখুৱাই দিছো। ময়দা মই 2 কাপ লৈছো চাহ খোৱা কাপেৰে, 1 চামুচ বেকিং সোডা, আধা কাপ পানী আৰু 3 চামুচ দৈ আৰু 2 চামুচ ঘিউ লৈছো। এতিয়া মই ময়দাখিনি আটা মঠাৰ দৰে মঠি লম। প্ৰথমে আমি এইখিনিত 1 চামুচ যি মই সোডা লৈছিলো বেকিং সোডা সেইখিনি মই ইয়াতে যোগ কৰিম আৰু যোগ কৰি ভালদৰে এইখিনি মিহলাই লম। বেকিং সোডাখিনি দি লৈছো আৰু এতিয়া এইদৰে মই ভালদৰে মিহলাই লৈছো। কিয়নো বেকিং সোডাটো ভালদৰে যদি মিহলি কৰা নহয় তেতিয়া আমাৰ এই ডোটো পাৰফেক্ট নহব। সেইবাবে প্ৰথমে এইদৰে মিহলি কৰি লৈছো। তাৰ পিছত আমি বাকি বস্তুখিনি ইয়াতে যোগ কৰি যাম। এইখিনি এতিয়া মোৰ ভালদৰে মিহলোৱা হৈ গল। এতিয়া মই অলপকে বাকিবোৰ দি যাম। প্ৰথমে মই অকমান দৈ দি লম আৰু যদি প্ৰয়োজন হয় পিছত আৰু ইয়াতে মই যোগ কৰিম। এয়া দৈখিনি মই এইদৰে দি লৈছো। তাৰ পিছত মই ঘিউ মিহলাম আৰু আপোনালোকে ইচ্ছা কৰিলে ঘিউ যদি ভাল নাপায় তেতিয়া হলে ৰিফাইন তেলো ব্যৱহাৰ কৰিব পাৰে। কিন্তু যদি এইটো বালুশাহী বা বালুচা বনায় তেতিয়া হলে আপোনালোকে ঘিউ ব্যৱহাৰ কৰিব, তেতিয়াহে সোৱাদটো ভাল পাব। ৰিফাইন তেলেৰে বনালে সিমান এটা সোৱাদ নহব। এইখিনি এতিয়া ভালদৰে মিহলি কৰি তাৰ পিছত ডো আকাৰত যিদৰে আমি ৰুটি বনাবলৈ ডো তৈয়াৰ কৰোঁ ঠিক সেইদৰে আমি মঠি ল'ব লাগিব। এয়া মোৰ মঠি লোৱা হ'বই প্ৰায়। আৰু আপোনালোকে মঠুতে যিদৰে ৰুটি বনাবলৈ মঠে ঠিক সেইদৰে অকমান হেঁচি ভালদৰে মঠি ল'লে হৈ যাব। আৰু মঠি লোৱা হৈ গৈছে মোৰ এতিয়া দৈখিনি মই ৰেষ্টত ৰাখি থম। 10 মিনিটৰ কাৰণে এইখিনি মই ঢাকি ৰাখিম এটা সাইডত। আৰু 10 মিনিট পিছত মই আকৌ এইদৰে উলাই লৈছো। এতিয়া এইখিনি মই দুটা ভাগত ভগাই লম। প্ৰথমতে এটা ভাগ বনাম আৰু আনটো ভাগ এইদৰে থৈ দিম আৰু হাতৰ তলুৱাত লৈ এইদৰে মই দীঘলীয়া হিচাপে হেৰি কৰি লম। যিদৰে আমি এয়া দেখিছে নহয় এনেকুৱা ধৰণে কৰিলে হ'ব। আৰু এনেকুৱা ধৰণে আমি দীঘলীয়া আকাৰত এনেকুৱা লৈ চুৰি এখনেৰে এনেদৰে ভাগ ভাগ কৰি লম। আপোনালোকে যদি ইচ্ছা কৰে ডাঙৰ কৰিব পাৰে সৰু কৰিব পাৰে। মই খুব বেছি ডাঙৰ কৰা নাই, মই মিডিয়াম সাইজতে বনাইছো। এতিয়া মই এটা এটাকে এইদৰে হাতৰ তলুৱাত লৈ লাৰু বনোৱাৰ নিচিনাকে প্ৰথমতে গোল কৰিম। আঙুলিৰ সহায়ত মাথো অলপমান হেঁচা মাৰিলে মাজত অকমান ফুটাৰ নিচিনা এটা কৰিলেই হ'ব। মই আপোনালোকক আৰু কৰি দেখুৱাইছো, আপোনালোকে চালে নিশ্চয় বুজি পাব। একদম সহজ। মাথো হাতৰ তলুৱাত লৈ এইদৰে গোল কৰিব। গোল কৰি মাজত অকমান ফুটাৰ নিচিনা এটা আকাৰ দিব লাগে। আঙুলিৰে হেঁচা মাৰিলে হৈ যাব। এয়া মোৰ প্ৰথমটো হ'লেই। বাকিখিনি মই আপোনালোকক কৰি দেখুৱাই আছো। এইদৰে কৰিব লাগিব। প্ৰথমতে গোল কৰিব ভালদৰে। এতিয়া আৰু এটা মই আপোনালোকক কৰি দেখুৱাম। খুব বেছি টান নহয়, মাথো হাতৰ তলুৱাত অকমান হেঁচা মাৰি গোল শ্বেপ এটা দিব লাগে। যিদৰে আমি লাৰু বনাওঁ ঠিক সেইদৰে হাতৰ তলুৱাত লৈ অকমান চেপেটা কৰি মাজত অকমান এইদৰে সৰুকে এটা ফুটা কৰি দিলে হ'ল আঙুলিৰে। এইদৰে মই বাকিবোৰো কৰি যাম।
অকণমান সময় লাগিব কিন্তু সহজ হয়, বেছি টান নহয়। আপোনালোকে ঘৰত এইদৰে এবাৰ বনাবচোন ৰেচিপিটো। এইদৰে মই আটাইখিনি কৰি যাম আৰু আটাইখিনি মই কৰি দেখুৱাইছোঁ আপোনালোকে যাতে বুজি পায়, তাৰ বাবে মই 2-3টা বেছিকৈ এনেকুৱা কৰি আপোনালোকক দেখুৱাইছোঁ, তেতিয়া আপোনালোকে বুজি পাব। আৰু এইদৰে এটা ৰাউণ্ড শ্বেপ দিয়াৰ পিছত দেখিছে এটা অকণমান সামান্য এটা ডিজাইনৰ নিচিনা হৈছে, আৰু এইখিনি ফ্ৰাই কৰাৰ পিছত সেই ডিজাইনটো ফুটি উঠিব আৰু তেতিয়া দেখিবলৈ ধুনীয়া হ'ব। সেইদৰে মই শ্বেপটো কিদৰে দিব লাগে মই দেখুৱাই দিছোঁ। এইদৰে কৰিলে তেতিয়া সেই শ্বেপটো আমি ফ্ৰাই কৰাৰ পিছত ধুনীয়া দেখিব, আৰু তেতিয়া আপোনালোকে বুজিব পাৰিব যে কেনেকৈ কৰিব লাগে। মোৰ আটাইখিনি হৈ গ'ল। মই কৰি দেখুৱাৰ দৰে আপোনালোকে কৰিলে নিশ্চয় পাৰিব। খুব সহজ হয় আৰু খুব কম সময়ৰ ভিতৰতে এই ৰেচিপিটো হৈ যায়। এইখিনি মোৰ কৰা হৈ গ'ল। এতিয়া মই বাকী আৰু এটা ভাগ আছে, সেইখিনিও মই কৰি ল'ম। এয়া মোৰ হৈ গৈছে, দেখুৱাইছোঁ আপোনালোকক। গোটেইখিনি মই কৰি ল'লোঁ, 2টা ভাগে মই কৰি লৈছোঁ, আৰু মোৰ 2টা ভাগৰ পৰাই এনেকুৱা হৈছে এইখিনি। আৰু এইখিনি এতিয়া মই অকণমান দূৰে দূৰে ৰাখিছোঁ, কিয়নো এটাৰ লগত আৰু এটা লাগি যাব পাৰে, সেইবাবে মই এইদৰে প্লেটত অকণমান আঁতৰত ৰাখিছোঁ। আৰু এইখিনি ৰেডি হৈ যোৱাৰ পিছত মই কেৰাহী এখনত অকণমান ৰিফাইন তেল দি লৈছোঁ, আৰু ৰিফাইন তেলখিনি মই ভালদৰে গৰম হ'ব দিয়া নাই, মাথো গেছটো জ্বলাইছোঁ। আৰু 2 মিনিট সময় পিছতে মই ল' ফ্লেমত ৰাখিছোঁ গেছটো। তাৰপিছত এইদৰে মই এটা এটাকৈ দি গৈছোঁ, আৰু এইখিনি দিওঁতে আপোনালোকে সাৱধানে দিব যাতে তেলখিনি গৰম হ'ব নিদিয়ে। তেলখিনি যদি প্ৰথমতে গৰম কৰি লয় তেতিয়াহ'লে এইখিনি ফ্ৰাইটো দেখাত হৈ যাব, কিন্তু ভিতৰত কেঁচা থাকিব। সেইবাবে গেছৰ ফ্লেমটো একদম ল'ত ৰাখিব প্ৰথমে, তেতিয়া ভালদৰে ভিতৰৰ পৰা সিজিব আৰু খাবলৈও ভাল হ'ব। মোৰ আটাইখিনি দিয়া হৈ গ'ল। এতিয়া মই গেছৰ ফ্লেমটো অকণমান মিডিয়ামত ৰাখিম। একদম ল'ত ৰাখিলেও ভাল নহ'ব ভিতৰৰ পৰা, সেইবাবে প্ৰথমতে দি হোৱাৰ পিছত গেছৰ ফ্লেমটো মিডিয়ামত ৰাখিলে তেতিয়াহ'লে ধুনীয়াকৈ সিজি যাব ভিতৰটো, আৰু ওপৰতো এটা ধুনীয়া কালাৰ আহিব। এয়া মিডিয়াম ফ্লেমত ৰখাৰ পিছত এইদৰে তেলত অকণমান বাবলছ আহিছে, আৰু দেখিছে আগতকৈ অকণমান চাইজটো ডাঙৰ আহিছে, আৰু এইদৰে চাইজটো অকণমান ডাঙৰ হৈ যায় তেলত দিয়াৰ পিছত। আৰু এটা ছাইড ভালদৰে হৈ যোৱাৰ পিছত আনটো ছাইড লুটিয়াই দিব লাগিব। প্ৰথমতে এটা ছাইড অকণমান হ'ব দিব লাগিব, তাৰপিছত আনটো ছাইড লুটিয়াম। এতিয়া মই 3 মিনিটমান ভাজাৰ পিছত আনটো ছাইড লুটিয়াই দিছোঁ। এতিয়া দেখিছে কালাৰটো অকণমান সলনি হৈছে। এইদৰে আমি আনটো ছাইডো এইদৰে আমি ভাজি ল'ব লাগিব। আৰু এতিয়া মই গেছৰ ফ্লেমটো মিডিয়ামত ৰখা নাই, এতিয়া মই একদম ল'ত ৰাখিছোঁ, নহ'লে ভিতৰৰ পৰা কেঁচা থাকি যাব আৰু ওপৰত কালাৰটো ধুনীয়া হৈ যাব। এতিয়া আকৌ মই মিডিয়ামত ৰাখিছোঁ অকণমান সময়। আপোনালোকে গেছৰ ফ্লেমটো মিডিয়ামৰ পৰা ল'ত ৰাখিব, হাই কৰি নিদিব, নহ'লে এইখিনি সোনকালে জ্বলি যাব। এতিয়া মই অকণমান এইদৰে চাই লৈ লুটিয়াই দিছোঁ, আৰু লুটিয়াই দিয়াৰ পিছত দেখিছে কালাৰটো ইমান ধুনীয়াকৈ গল্ডেন ব্ৰাউন হৈ গৈছে। এতিয়া আমাৰ এইটো ষ্টেজত নমাব পাৰি। এইখিনি আমাৰ এতিয়া হৈ গৈছে। এতিয়া আমি এইখিনি নমাই ল'ব লাগিব, আৰু যেতিয়া আমি নমাম তেতিয়া গেছৰ ফ্লেমটো আমি অফ কৰি ল'ব লাগিব, নহ'লে আমি নমাই থাকোঁতে যিকেইটা থাকিব তেলত সেইখিনি আমাৰ জ্বলি যাব। সেইবাবে যেতিয়া আপোনালোকে নমাই তেতিয়া গেছৰ ফ্লেমটো অফ কৰি ল'ব। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি এইদৰে প্লেট এখনত উলিয়াই লৈছোঁ, আৰু উলিয়াই লৈ লগে লগে চুগাৰ চিৰাপত দি দিব, নহ'লে এইকেইটাই ভালদৰে চুগাৰ চিৰাপটো শুহিব নোৱাৰিব। গৰমে গৰমে দিব লাগে, আৰু চুগাৰ চিৰাপটো যদি একেবাৰে ঠাণ্ডা হৈ গৈছে তেতিয়াহ'লে অকণমান গেছটো জ্বলাই একদম কুহুমীয়া গৰমৰ নিচিনা কৰি ল'ব। খুব বেছি গৰম থাকিলেও এইখিনি ভাল নহ'ব। সেইবাবে মই চুগাৰ চিৰাপখিনি 1 মিনিটৰ কাৰণে মই গেছটো জ্বলাই লৈ অকণমান গৰম কৰি লগে লগে তাত এটা এটাকৈ দি গৈছোঁ, আৰু এইদৰে মই চুগাৰ চিৰাপত ডুবাই 5 মিনিট সময় ৰাখিছোঁ।
খুব বেছি সময় নাৰাখিব, 5 মিনিট সময় ৰাখিলেই হৈ যায়। তাৰপিছত এইদৰে মই পৰিৱেশন কৰিছোঁ। দেখিছেই চুগাৰ চিৰাপখিনি পূৰা শুহি লৈছে আৰু ইমান ধুনীয়া এটা কালাৰ আহিছে। আৰু ঘৰত আপোনালোকে এইদৰে বনাই খাবচোন, নিশ্চয় এই মিঠাইবিধ খাই আপোনালোকে ভাল পাব। চাহৰ দোকানত চাগে আগতে নোখোৱা নহয়, খাইছেই চাগে। আৰু এইদৰে ঘৰত বনাই পৰিৱেশন কৰিলেতো সকলোৱে খায়ো ভাল পাব। আৰু ইমান কোমল হৈছে, ভিতৰত গোটেইখিনি চুগাৰ চিৰাপ ভালদৰে শুহি লৈছে আৰু খাবলৈ খুবেই টেষ্টি হৈছিলে। আপোনালোকে নিশ্চয় ঘৰত এইবিধ ট্ৰাই কৰি চাব আৰু ৰেচিপিটো কেনে পালে নিশ্চয় মোক মতামত দিব। আগলৈ আৰু নতুন ৰেচিপিৰ সৈতে পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ। সকলোকে ধন্যবাদ।